গাড়ি এখনত বহালো গৈছে। এতিয়া আমি এক্সিডেন্ট হৈ কৰবাত শুনিছো বোলে এক্সিডেন্ট হয়, অপহৰণ কৰি লৈ গৈছে মোৰ ছোৱালী। মাৰি পেলালে 15 বছৰ হৈছে, তেনলে পাইছে এইবাৰ। ছোৱালীজনী নাযায় জোৰজবস্তি কৰি নিছে বোলে। এতিয়া আমি দুজনৰ কথাই শুনিছো, আৰু গম নাপাওঁ। তেওঁলোকক সুধিলে আপোনালোকে গম পাব কোনে কেনেকে নিছে, আমি দেখা নাই। মানুহে দেখা মানুহে কৈছে হত্যা কৰিছেগে। মোৰ ছোৱালী কেতিয়াও জোৰ জবৰদস্তি কৰিহে নিছে। মোৰ ছোৱালী কেতিয়াও বাহিৰলৈকে নোলায়, অকমান দোকানলে কিবা বুচেনা চুচেনা খাবলে আহে, মোৰ ফুলুৱাটোক লৈ আহে, বায়েকহঁতক লৈ আহে। তেনেকাৰণে কালি কোনো নাহিলে তাইৰ লগতে, ৰাস্তাৰ পৰা তুলি লৈ অপহৰণ কৰি লৈ গুচি গ'লে। মই তাৰপিছত কৈছে বোলে ছোৱালীজনী নাইকিয়া নাইকিয়া বুলি ক'লে মই বিচাৰ বেছি কৰিছোঁ, বিচাৰ বেছি কৰিলোঁ। ইমান সময় নোহোৱাকৈ আছিলে, ঠিক 1 ঘণ্টামান মানে নাইকিয়া হৈছে। তাৰপৰা মই বিচাৰ বেছি কৰিছোঁ, বিচাৰ বেছি কৰিলত ঘৰলৈ ফোন আহিছে বোলে আমাৰ ছোৱালী বোলে আমুকত বোলে এক্সিডেণ্ট হৈ পৰি আছে বোলে। ক'ত এক্সিডেণ্ট? আমাৰ বৰভেটি খোলমৰা নপৰা আগত আমাৰ সেইখিনিত বোলে ছোৱালী পৰি আছে। তাৰপৰা মই বিচাৰি গ'লোঁ, বিচাৰি যোৱাৰ পিছত ছোৱালী ইয়ালৈ লৈ গুচি আহিলে ছাৰ। মই অপহৰণ কেছ বুলিয়ে ভাবিছোঁ, অপহৰণ কেছ। এজনে ছোৱালীক নাই ট্ৰেইনলৈ পাইছে, ট্ৰেইনলৈ পাওঁতে ৰাতি 6টা বজাত বা 5টা বজাত ছোৱালীজনী নিয়ে, এনেকুৱা কৰে নি কওক। কোনে অপহৰণ কৰিলে? এইটো পিতিকা দাস, পিতিকা বুলি কয়, এইটো বৰহুজ, বৰহুজ গাঁও। আৰু মই এতিয়া শুনিছোঁ অংকু দাস বুলি কৈছে, তাত পেলাইছে বুলি মই একদম পুৰা খন্দে। 7টা 9 বজাৰ আগত, 6:30 7 মান বজাত আমি গৈ পাইছোগৈ, ভণ্টিজনী পৰি আছে। কেনেকুৱা অৱস্থা আছিল এতিয়া? একেবাৰে চেন্স নাই। তেওঁ অকলে আছিল নে আৰু কোনোবা আছে? মানুহ বহুত আছে, লগত ল'ৰাটো আছে। ল'ৰাটো পৰি আছিল, পৰি থকা নাই, উঠিয়ে আছে, কিন্তু ভালকৈ আছে। আপোনালোকে এইটো এতিয়া দুৰ্ঘটনা বুলি সন্দেহ কৰিছে নে আন কিবা বুলি ভাবে? ছাছপেক্ট এতিয়া বৰ্তমান গম শুনামতে ই ইয়াৰ লগত আৰু দুজন আছে, দুজনে বোলে কি ক'ব উঠাই নিছে, সহায় কৰিছে। মানে কিহৰ কাৰণে কৰিব পাৰে বুলি ভাবিছে আপোনালোক ওচৰ চুবুৰীয়া? কিহৰ কাৰণে এতিয়া কেনেকৈ জানিব এতিয়া বৰ্তমান সেইটোতো নাজানিম। কিন্তু বাইকখনো পথাৰত পৰি আছিল নেকি? আমি অলৰেডি গৈ পাইছোঁ, ইমাৰ্জেঞ্চি ফোন কৰিছে যে ঘৰ মানুহ নি আপোনালোক, আপোনালোক আহি যাওক লগালগ। আমাৰ আপোনাৰ ইয়াত ছোৱালীজনী ইমাৰ্জেঞ্চি, ছোৱালী ইমাৰ্জেঞ্চি, ল'ৰা ইমাৰ্জেঞ্চি। আমাৰ এইফালে ঘৰৰ ছোৱালীহে, ছোৱালীৰ কাৰণে গৈছোঁ, পৰি আছে, আমি বাইকো চোৱা নাই, একো চোৱা নাই, আনিছোঁ। কি নাম আছিল ল'ৰাজনৰ? ল'ৰাজনৰ অংকু ৰফে পিতিকা। তেওঁ আমাৰ একে গাঁৱৰ। ল'ৰাজন ক'ত এতিয়া? এতিয়া ল'ৰাজন মেডিকেলত, তেওঁ ভৰ্তি হৈ আছে, ভৰ্তি হৈ। যদি তেওঁ দুখেই পোৱা নাছিল, তেওঁ ভৰ্তি হৈ থকা কথাটো কিবা নিজে আমি দেখিছোঁ অ'কে আছে, মানে সেই সময়ত সুস্থ, গাড়ীত আহোঁতে সুস্থ, একেলগতে কথা পাতি আছিল তেওঁ, কথা অলৰেডি গাড়ী বা নমাই দিয়ে কৈছে।